আজি মই দেখুৱাম মোবাইলৰে জানা ফাইনেন্স বেংকত কেনেধৰণে ঘৰতে বহি জিৰ' বেলেঞ্চ একাউণ্ট অ'পেন কৰিব পাৰিবা। যদি জিৰ' বেলেঞ্চ একাউণ্ট অ'পেন কৰা তেতিয়াহ'লে মাহতে কোনো ধৰণৰ পইচা মেইনটেনেঞ্চ কৰিব নালাগে। গতিকে ভিডিঅ'টো একদম শেষলৈ চাই যাবা, ক'তো স্কিপ নকৰিবা। তাৰ আগতে ক'বলৈ বিচাৰোঁ, যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিয়া, আৰু যদি আসাম বেছ চেনেলক ছাবস্ক্ৰাইব কৰা নাই আসাম বেছ চেনেলক ছাবস্ক্ৰাইব কৰি দিয়া। এতিয়া কি কৰিবা, সবাৰ আগতে মোবাইলত ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰি ল'বা। মই মোৰ মোবাইলতে ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰি আছোঁ। ক্ৰোম ব্ৰাউজাৰ অ'পেন হোৱাৰ পিছতে ক্ৰোম ব্ৰাউজাৰৰ চাৰ্চ বাৰত টাইপ কৰিবা জানা স্মল ফাইনেন্স বেংক। জানা স্মল ফাইনেন্স বেংক টাইপ কৰি যেতিয়া চাৰ্চ কৰিবা, সবৰ প্ৰথম লিংকটো দেখিবলৈ পাবা। এই লিংকত ক্লিক কৰি দিবা। মই লিংকত ক্লিক কৰি দিছোঁ, আৰু এই যোনটো লিংক হয় লিংকটো এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত আছে। চ' মই মোবাইলেৰে দেখুৱাই আছোঁ, কিয়নো সবৰ বাবে সুবিধা হ'ব সেইকাৰণে। এতিয়া ৱেবছাইটটো অ'পেন হৈ গ'ল। ৱেবছাইট অ'পেন হোৱাৰ পিছতে ইয়াতে থ্ৰী লাইন আছে, থ্ৰী লাইনত ক্লিক কৰিব লাগিব। মই ক্লিক কৰিছোঁ। তাৰপিছত সবৰ প্ৰথম অপশ্যন আছে ইণ্ডিভিজুৱেল। ইণ্ডিভিজুৱেল অপশ্যনত ক্লিক কৰিব লাগিব। মই ক্লিক কৰিছোঁ। ইণ্ডিভিজুৱেল অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা ছেভিং একাউণ্ট এটা অপশ্যন আছে, এই অপশ্যনত ক্লিক কৰিব লাগিব। মই ক্লিক কৰি দিছোঁ। ছেভিং একাউণ্ট অপশ্যনত ক্লিক কৰাৰ পিছত একদম তলতেই ইয়াতে এটা অপশ্যন দেখি পাই আছা, ডিজিজেন। এই অপশ্যনত ক্লিক কৰিব লাগিব। মই ক্লিক কৰি দিছোঁ। ডিজিজেন অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা ইণ্ট্ৰডাকশ্যন দিয়া আছে, যদি ফিক্সড ডিপজিট কৰা তেতিয়াহ'লে 7% ইণ্টাৰেষ্ট পাবা। ইনষ্টেণ্ট একাউণ্ট অ'পেন হ'ব যদি পেন কাৰ্ড আধাৰ কাৰ্ড থাকে, আৰু এলিজিবল ইয়াতে চোৱা 18 বছৰ হ'ব লাগিব, ইণ্ডিয়ান ৰেচিডেঞ্চ হ'ব লাগিব, ভেলিড পেন কাৰ্ড আধাৰ নম্বৰ লাগিব। কেনেধৰণে এপ্লাই কৰিবা ইয়াতে দেখুৱাই আছে। লগতে কৈ আছে যে ৰুপে ক্লাছিক কাৰ্ড এখন পাম। ইয়াতে চোৱা ৰুপে ডেবিট কাৰ্ড উইথ এডিচনেল ফেচিলিটি, ৰুপে ডেবিট কাৰ্ড এখন পাবা, এ টি এম কাৰ্ড এখন পাবা যদি এই বেংকত একাউণ্ট অ'পেন কৰা। এতিয়া কি কৰিব লাগিব, ইয়াতে দেখি পাইছা অ'পেন ইয়ৰ ডিজিজেন একাউণ্ট নাও, এই অপশ্যনত ক্লিক কৰিব লাগিব। মই ক্লিক কৰি দিছোঁ। আৰু এতিয়া ইয়াতে নতুন পেজ এখন খুলি আহি গৈছে। এই পেজত চবৰ প্ৰথম ইয়াতে তলতে চোৱা এটা অপশ্যন আছে গেট ষ্টাৰ্টেড নাও, এই অপশ্যনত ক্লিক কৰিব লাগিব। মই ক্লিক কৰিছোঁ। আৰু ক্লিক কৰাৰ পিছত এতিয়া দুটা অপশ্যন আহি গৈছে, ছেভিং প্লাছ এফ ডি একাউণ্ট আৰু ছেভিং একাউণ্ট। যদি চবৰ প্ৰথম অপশ্যন চইচ কৰা তেতিয়াহ'লে ছেভিং একাউণ্টটো অ'পেন হৈ যাব, লগতে এফ ডি একাউণ্টটো অ'পেন হৈ যাব। আৰু যদি বিচৰা অকল ছেভিং একাউণ্ট অ'পেন কৰিবা তেতিয়াহ'লে দুই নম্বৰ অপশ্যন চইচ কৰিবা, ছেভিংছ একাউণ্ট। মই ছেভিংছ একাউণ্ট অপশ্যনেই চইচ কৰিছোঁ। ছেভিংছ একাউণ্ট অপশ্যন চইচ কৰাৰ পিছতে সবৰ প্ৰথম এই বক্সতে নিজৰ এটা মোবাইল নম্বৰ এণ্টাৰ কৰিব লাগিব। ইয়াতে যিকোনো মোবাইল নম্বৰ এণ্টাৰ কৰিব পাৰিবা, কিন্তু মন দিবা মোবাইল নম্বৰটো অ' টি পিৰে ভেৰিফাই কৰিব লাগিব। আৰু তাৰপিছত ইমেইল আই ডি বক্সতে ইমেইল আই ডি এটা এণ্টাৰ কৰিবা। ইয়াতে যোনটো মোবাইল নম্বৰ আৰু ইমেইল আই ডি এণ্টাৰ কৰিবা, এই মোবাইল নম্বৰ আৰু ইমেইল আই ডি নিজৰ জানা স্মল ফাইনেন্স বেংকত লিংক হৈ থাকিব। তেতিয়াহ'লে মই মোৰ মোবাইল নম্বৰ এটা এণ্টাৰ কৰিম এই বক্সতে, আৰু ইমেইল আই ডি এটা এণ্টাৰ কৰিম এই বক্সতে। মোবাইল নম্বৰ এণ্টাৰ কৰাৰ পিছতে মোবাইল নম্বৰত এটা অ' টি পি আহিব, অ' টি পিটো এই বক্সত এণ্টাৰ কৰিব লাগিব। মোৰ ওচৰত অ' টি পি আহি গৈছে, মই অ' টি পিটো এণ্টাৰ কৰি আছোঁ। যদি নিজৰ ওচৰত অ' টি পি নাহে তেতিয়াহ'লে ইয়াতে চোৱা টাইম এটা গৈ আছে, এই টাইমটো যোৱাৰ পিছতে ৰিচেণ্ট অ' টি পি কৰিব পাৰিবা, নতুনভাৱে অ' টি পি জেনেৰেট কৰিব পাৰিবা। অ' টি পি এণ্টাৰ কৰাৰ পিছত মই ইমেইল আই ডিও এণ্টাৰ কৰি দিছোঁ। আৰু এতিয়া মই কি কৰিম, নেক্সট অপশ্যন আছে, নেক্সট অপশ্যনত ক্লিক কৰি দিম। নেক্সট অপশ্যনত ক্লিক কৰাৰ পিছতে এতিয়া ছেকেণ্ড ষ্টেপ আহি গৈছে, এই বক্সতে নিজৰ পেন নম্বৰ এণ্টাৰ কৰিব লাগিব। মই মোৰ পেন নম্বৰ এণ্টাৰ কৰি আছোঁ। পেন নম্বৰ এণ্টাৰ কৰাৰ পিছতে পেন নম্বৰ ভেৰিফাই হ'ব, আৰু ইয়াতে দেখি পাই আছা ভেৰিফাই হোৱাৰ পিছতে মোৰ নামটো অট'মেটিক আহি গৈছে আৰু ব্লু টিক মাৰ্ক আহি আছে। এতিয়া কি কৰিব লাগিব, এই বক্সতে আধাৰ নম্বৰ এণ্টাৰ কৰিব লাগিব, বা ভাৰ্চুৱেল আই ডি নম্বৰ যোনটো আছে সেইটো এণ্টাৰ কৰিলে হ'ব। মই মোৰ আধাৰ কাৰ্ড নম্বৰ এণ্টাৰ কৰি আছোঁ। আধাৰ কাৰ্ড নম্বৰ এণ্টাৰ কৰাৰ পিছতে আধাৰ কাৰ্ডত যোনটো ৰেজিষ্টাৰ নম্বৰ আছে সেই ৰেজিষ্টাৰ নম্বৰত এটা অ' টি পি আহিব, অ' টি পিটো এই বক্সত এণ্টাৰ কৰিব লাগিব। মোৰ ওচৰত অ' টি পি আহি গৈছে, মই অ' টি পি এণ্টাৰ কৰি আছোঁ। অ' টি পি এণ্টাৰ কৰাৰ পিছতে টাৰ্মছ এণ্ড কণ্ডিশ্যন একচেপ্ট কৰিবা। নেক্সট অপশ্যন আছে, নেক্সট অপশ্যনত ক্লিক কৰি দিবা। মই ক্লিক কৰি দিছোঁ। নেক্সট অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা নামটো আহি গৈছে, বয়স আহি গৈছে, ডেট অফ বাৰ্থ আহি গৈছে, লগতে ইয়াতে এড্ৰেছো আহি গৈছে, আৰু আধাৰ কাৰ্ডত যোনটো ফটো আছে ফটোখনো ইয়াতে শ্ব' হৈ গৈছে। এতিয়া কি কৰিব লাগিব, অলপ স্ক্ৰল ডাউন কৰিব লাগিব, আৰু স্ক্ৰল ডাউন কৰাৰ পিছতে ইয়াতে চইচ কৰিব লাগিব যে আধাৰ কাৰ্ডত যোনটো এড্ৰেছ আছে সেইটো নিজৰ ৰেচিডেঞ্চ এড্ৰেছ হয়, তেতিয়াহ'লে ইয়েছ অপশ্যনেই চইচ কৰিবা। আৰু যদি অন্য আৰু কিবা এড্ৰেছ আছে তেতিয়াহ'লে ন' অপশ্যনত ক্লিক কৰি এড্ৰেছবোৰ ফিল কৰিব লাগিব। মই ইয়েছ অপশ্যনেই থাকিবলৈ দিম। তাৰপিছত ইয়াতে চোৱা মোক কৈ আছে মাদাৰ্ছ মিডিল নেম, এই বক্সতে নিজৰ মাকৰ মিডিল নেমটো এণ্টাৰ কৰিবা। তাৰপিছত ফাদাৰ্ছ নেম, নিজৰ দেউতাকৰ পুৰা নামটো এই বক্সতে এণ্টাৰ কৰিবা। মই এণ্টাৰ কৰি আছোঁ। তাৰপিছত ইয়াতে মেৰিটেল ষ্টেটাছ চইচ কৰিব লাগিব, যে নিজে বিয়া পাতি লৈছা নাই। যদি বিয়া পতা নাই তেতিয়াহ'লে ছিংগল চইচ কৰিবা, আৰু যদি বিয়া পাতি লৈছা তেতিয়াহ'লে মেৰেজ চইচ কৰিবা, আৰু যদি অন্য কিবা হয় তেতিয়াহ'লে ইয়াতে চইচ কৰিব পাৰিবা। তাৰপিছত ইয়াতে চোৱা ইউ আৰ,
মই কোনো এখন কোম্পানীত কাম কৰোঁ নেকি আৰু চেলাৰি পাই আছোঁ নেকি ইয়াতে চইচ কৰিব লাগিব। যদি চেলাৰি পাই আছে তেতিয়াহ'লে চেলাৰি চইচ কৰিবা, আৰু যদি নিজৰ কিবা এখন দোকান আছে, নিজৰ বিজনেছ আছে তেতিয়াহ'লে ইয়াতে ছেল্ফ এমপ্লয়েড চইচ কৰিবা। মই চেলাৰি অপশ্যনেই চইচ কৰিম। তাৰপিছত ইয়াতে চোৱা ইয়ৰ অকুপেশ্যন, নিজে কি কৰা, আদাৰ্ছ অপশ্যনত ক্লিক কৰিবা আৰু ইয়াৰ পৰা চইচ কৰি ল'বা মই ইয়াতে বিজনেছ চইচ কৰিছোঁ। স্ক্ৰল ডাউন কৰিম, ইয়াতে ডিক্লেৰেশ্যন আছে, অট'মেটিক চেকমাৰ্ক কৰা আছে, চেকমাৰ্ক থাকিবলৈ দিবা। তাৰপিছত নেক্সট অপশ্যন আছে, নেক্সট অপশ্যনত ক্লিক কৰি দিবা। মই ক্লিক কৰি দিছোঁ। এতিয়া ইয়াতে নমিনি এড কৰাৰ বাবে পেজখন আহি গৈছে। যদি নমিনি এড কৰিবলৈ বিচৰা তেতিয়াহ'লে ইয়েছ অপশ্যনেই চইচ কৰিবা। নমিনিজনৰ নাম এই বক্সত এণ্টাৰ কৰিবা, নমিনিজনৰ নিজৰ কি লাগে এই বক্সৰ পৰা চইচ কৰিবা, নমিনিজনৰ ডেট অফ বাৰ্থ আৰু এড্ৰেছ চইচ কৰিব লাগিব। মই নমিনি এড নকৰি আছোঁ, সেইকাৰণে ইয়াতে ন অপশ্যনেই চইচ কৰিম। নেক্সট অপশ্যনত ক্লিক কৰি দিম। নেক্সট অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে ওপৰত চোৱা মেছেজ আহি গৈছে আৰু মোৰ ইয়াতে চি আৰ এন নম্বৰটো আছে, একাউণ্ট নম্বৰটো আছে, আই এফ চি কোড আছে আৰু ইয়াতে ব্ৰাঞ্চৰ নাম দেখুৱাই আছে। এই পেজখন স্ক্ৰীনশ্বট লৈ ল'বা, কিয়নো চি আৰ এন নম্বৰ আৰু একাউণ্ট নম্বৰটো লাগিব পিছতে। ইয়াতে দেখি পাই আছা ব্ৰাঞ্চ, ব্ৰাঞ্চ অট'মেটিক চইচ হৈ যাব। যোনটো পিনক'ড নিজৰ আধাৰ কাৰ্ডত আছে সেই পিনক'ডৰ এৰিয়াতে কোনখন ব্ৰাঞ্চ আছে সেই ব্ৰাঞ্চখন অট'মেটিক চইচ হৈ যাব। এতিয়া কি কৰিব লাগিব, ইয়াতে নেক্সট অপশ্যন আছে, নেক্সট অপশ্যনত ক্লিক কৰিব লাগিব। মই ক্লিক কৰি দিছোঁ। চ' ইয়াতে মই নেক্সট অপশ্যনত ক্লিক কৰিছোঁ, কোনো ধৰণৰ আগলৈ প্ৰচেছিং নহৈ আছে। ইয়াতে দুটা ষ্টেপ কমপ্লিট হৈছে নিশ্চয় দেখি পাই আছা, তিনি নম্বৰ ষ্টেপটো কমপ্লিট হোৱা নাই। তিনি নম্বৰ ষ্টেপ যদি কমপ্লিট নকৰা তেতিয়াও অসুবিধা নাই। কিহৰ কাৰণে মই কৈ আছোঁ, তিনি নম্বৰ ষ্টেপত নিজে জানা স্মল ফাইনেন্স বেংকত অন্য বেংকৰ পৰা পইচা এড কৰিব লাগিব। পইচা দহ টকাৰ ওপৰতে এড কৰিব পাৰিবা, দহ টকা, বিছ টকা, এশ টকা, দুই হাজাৰ টকা, যিমান টকা মৰ্জি হয় সিমান টকা এড কৰিব পাৰিবা তিনি নম্বৰ ষ্টেপত। আৰু যদি এড নকৰা তেতিয়াহ'লেও কোনো ধৰণৰ অসুবিধা নাই, কিয়নো ইয়াতে চি আৰ এন নম্বৰ আৰু একাউণ্ট নম্বৰ আই এফ এছ চি কোডটো আহি গৈছে। মোৰ আগলৈ প্ৰচেছ নহৈ আছে, চোৱা ইয়াতে মই বহুতবাৰ ক্লিক কৰি আছোঁ, তাৰপিছতো আগলৈ প্ৰচেছ নহৈ আছে। কিহৰ কাৰণে নহৈ আছে, এইটো ৱেবছাইটৰ প্ৰব্লেম হয়, এইটো মোৰ প্ৰব্লেম নহয়। তেতিয়াহ'লে আজি দেখি পাইছা জানা স্মল ফাইনেন্স বেংকত কেনেধৰণে জিৰ' বেলেঞ্চ একাউণ্ট অ'পেন কৰা হয়। যদি জানা স্মল ফাইনেন্স বেংকত জিৰ' বেলেঞ্চ একাউণ্ট অ'পেন কৰাত কিবা অসুবিধা হৈছে বা এইটো ভিডিঅ'ৰ বিষয়ে কিবা জানিবলগীয়া আছে মোক কমেণ্ট বক্সত কোৱা, কমেণ্টৰ উত্তৰ 100% মই দিম। আজিলৈ ইমানেই, আগলৈ মিলি থাকিম আৰু এটা নতুন ভিডিঅ'লৈ। বাই বাই।